পটদ্রবাত 985 বিঘা ভূমিত অবৈধ দখলকারীর বিরুদ্ধে চলিল উচ্ছেদ অভিযান। উচ্ছেদর পাছত পটদ্রবালয় গৈ কংগ্রেস এআইইউডিএফর সরকারক সমালোচনা। সদন চৌহদত বিরোধী বিধায়কর প্রতিবাদ। সরকারের বটদ্রবা উচ্ছেদ অভিযানক লৈ বিরোধীয়ে সমালোচনা করে থাকার সময়তে মুখ্যমন্ত্রীগিয়ে পুনের এবার স্পষ্টক কলে যেতাল বিজেপি সরকার থাকিব তেতিয়াল অবৈধ দখলকারীর বিরুদ্ধে উচ্ছেদ অভিযান চলি থাকিব। আমার সরকারে বটদ্রবাকে ধরি বিভিন্ন স্থানত যাক অতিক্রমণ হয়েছে, ফরেস্টত মানুষ সুমাইছে, সেইটোত আমি এভিকশন করিমই, সেইটোত কোনো বাধা নাই। আৰু সেইখিনি আমি কৰাটো নিশ্চিত, আৰু যেতিয়ালৈকে বিজেপি সরকাৰ থাকিব তেতিয়ালৈকে কামটো চলি থাকিব, ইয়াত আৰু কথা কৈ মেলি লাভ নাই। উচ্ছেদৰ পাছত কৈ কিয় কান্দিছে বিৰোধীয়ে? 75 বছৰে কংগ্ৰেছে কি কৰিলে? উপাধ্যক্ষ মহোদয়, এই মানুহখিনিৰ কাৰণে আজি কন্দাটোতকৈ কামত থাকোতে মাটি পট্টাটো দি দিব লাগিছিল মানুহ। উচ্ছেদৰ পিছত কিয় কান্দিব লাগে? 75 বছৰত কান্দিব লাগিছিল না? উচ্ছেদিতৰ কাষলৈ গৈ ৰাজনীতি নকৰিবলৈ কংগ্ৰেছক সকিয়নি মুখ্যমন্ত্ৰী। 75টা বছৰে কংগ্ৰেছে শাসন কৰিলে, কিন্তু চৰৰ মাটি কিয় জৰীপ নকৰিলে? বটদ্ৰবাৰ উচ্ছেদ অভিযানক লৈ বিধানসভাত মুখ্যমন্ত্ৰীৰ প্ৰশ্ন। কিয় গৰু খুটি বটদ্ৰবাৰ মানুহক মাটিৰ পট্টা দিব নোৱাৰিলে কংগ্ৰেছে? আজি ইউডিএফ শাসনত নাই, মই ইউডিএফক সমালোচনা কৰিব যোৱা নাই, কিন্তু 75 বছৰত চৰৰ মাটি জৰীপ কৰিব পাৰিলেহেঁতেন আজি যেনেকৈ আমি মিছন বসুন্ধৰা কৰিছোঁ, আমাৰ এই মানুহখিনিক লৈও মিছন বসুন্ধৰা আগত হ'ব পাৰিলেহেঁতেন। আজি গৰু খুটি মানুহখিনি কংগ্ৰেছে পট্টা দিব পাৰিলেহেঁতেন, বটদ্ৰবাৰ মানুহখিনি কংগ্ৰেছে পট্টা দিব পাৰিলেহেঁতেন। কংগ্ৰেছে পট্টা নিদিয়াকৈ কিয় ৰাখিছিল? কাৰণ তেওঁলোকে এই মানুহখিনি নিৰাপত্তাহীনতাক লৈ ৰাজনীতি কৰিছিলে, যে তেওঁলোক নিৰাপত্তাহীন হৈ থাকক আৰু তাকে লৈ আমি ৰাজনীতি কৰিম। আজি আমাৰ যোৱাকালি গোটেই কংগ্ৰেছৰ মাৰি উচ্ছেদৰ পিছত কিয় কান্দিব লাগে? 75 বছৰত কান্দিব লাগিছিল না? আজি 75 বছৰত গৈ আমি কিয় নাকান্দিলোঁ? এই মানুহখিনিক যদি ডেৰ কঠা মাটি আমি দিলোহেঁতেন, 7 বিঘা 7 বিঘা মাটি দিলোহেঁতেন, আমিতো উচ্ছেদ কৰাৰ দৰকাৰ নাছিল। বিৰোধীত থাকিলে সংখ্যালঘু প্ৰীতি, কিন্তু শাসনত থাকিলে কিয় পাহৰি যায় চৰৰ মানুহক? আমাৰতো দুখীয়া মানুহৰ লগত শত্ৰুতা নাই। গোটেইখিনি মোৰ এটাই ৰিকুৱেষ্ট যে অলপ কংগ্ৰেছ দলে সংখ্যালঘু মানুহৰ হৈ মাত মতাৰ আগতে আমি সংখ্যালঘু মানুহখিনিক 75 বছৰ কেনেকৈ এৰি থৈ আহিলোঁ? মাটিৰ পট্টা নিদিলোঁ, চৰৰ মাটি জৰীপ নকৰিলোঁ, ভাল ঘৰ এটা নিদিলোঁ, ভাল স্কুল এটা নিদিলোঁ, ভাল জীৱন এটা নিদিলোঁ। বিৰোধী পক্ষত থাকোঁতে যে আমি ইমান সংখ্যালঘু প্ৰীতি হৈ যাওঁ, শাসনত থাকোঁতে কাম কিয় নকৰোঁ? আমাৰ কামটো শাসনত থাকোঁতে কৰা কামহে। আজি যদি মোক ভোট দিয়া মানুহখিনিক, মইতো মিছন বসুন্ধৰা কৰিছোঁ যে আহক পট্টা দি দিম, আপোনালোকক ভোট দিয়া মানুহখিনিও আপোনালোকে কৰিব লাগিছিল, এতিয়া আপোনালোকৰ কামো মই কৰিব লাগিব, মোৰখিনি কামো মই কৰিব লাগিব। আৰে গোটেই 75 বছৰৰ কাম, গোটেই 75 বছৰৰ আপোনালোকে সৃষ্টি কৰা সমস্যা মইতো 1.5 বছৰত সমাধান কৰিব নোৱাৰোঁ। বিধানসভাত কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ কেইবাটাও অভিযোগ। উচ্ছেদিত শিশুৰ পঢ়া শুনাত কষ্ট হৈছে, উচ্ছেদিতই খাবলৈ পোৱা নাই। তাক কিছু ল'ৰা ছোৱালীৰ কিতাপ কানি বৰ অসুবিধা হৈছে। আমি যোৱাকালি যাওঁতে কেইজনমান ল'ৰা ছোৱালী, চৰকাৰে অকণমান চৰকাৰী যন্ত্ৰৰে যদি সেইখিনি কথা ক'লে তেতিয়া ভাল হয়। আৰু যিখিনি মানুহ উচ্ছেদিত হৈছে তেওঁলোকে নোখোৱাকৈ আছে, ক'তো থাকিবলৈ জেগা নাই। ভাবোঁ যে তেওঁলোকৰ যিটো দৃষ্টিভংগী, সেই দৃষ্টিভংগী আমাৰ লগত নিমিলিলেও সদ্যহতে বটদ্ৰবাৰ ক্ষেত্ৰত যিখিনি কথা হৈছে সেইখিনি বৰ দুখ লগা হৈছে। আকাশে বতাহে মুকলি আকাশৰ তলত সৰু সৰু ল'ৰা ছোৱালী আছে, পৰীক্ষা চলি আছে, পঢ়া শুনা কৰিব পৰা নাই। আৰু ৰকিবুল হুছেইনৰ এনে অভিযোগৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ ক'লে, চৰকাৰে উচ্ছেদ কৰা অবৈধ দখলকাৰীক আকৌ কি কাৰণে চৰকাৰেই সহায় কৰিব? ব্যক্তিগতভাৱে কিবা সহায় কৰাত আপত্তি নাই, কিন্তু চৰকাৰীভাৱে এয়া সম্ভৱ নহয়। পানী আৰু কিবা দিয়াটো আমাৰ চৰকাৰৰ কোনো তাত পলিচিৰ ভিতৰত নপৰে। এইটো আপোনালোক কালি গৈছিল, আপোনালোক দিয়ক, সেইটো এন জি অ'ৰ কাম। যোনে আইনক বিৰোধিতা কৰে তাক আকৌ আমি কেনেকৈ পানী খুৱাব পাৰোঁ? আমি সেইটো কৰিব নোৱাৰোঁ। আমি মেডিকেল ট্ৰিটমেণ্ট কৰিব পাৰোঁ কাৰোবাক, কিন্তু তাতে গৈ পেলাই কেম্প বহুৱাই এইটো ফ্লাড ৰিলিফ কেম্প আমি কৰিব নোৱাৰোঁ। এইটো আপোনালোক কালি গৈছিল, আপোনালোকে আগবাঢ়ি যাওক, ব্যক্তিগতভাৱে ময়ো যি কৰিব লাগে কৰিম, কিন্তু চৰকাৰৰ দৃষ্টিভংগীত দে হেভ ভায়লেটেড দ্য ল,
গতিকে আইন ভঙ্গ কৰি মানুহক আমি আকৌ তাতে গৈ কেম্প পাতি তেওঁলোকক খোৱা বোৱা দি তেওঁলোকেতো এভিকশ্যনটো কৰিব নালাগিছিল, আকৌ তেওঁলোকে আগতে নিজৰ খৰচত খাইছিল, তাতে এতিয়া চৰকাৰৰ খৰচত খাব। কথাটো উল্টাই হ'ল দেখোন, দে উইল বিকাম গেষ্ট অফ গভৰ্ণমেণ্ট নাও ফ্ৰম দ্য এভিকশ্যন। চ' তেনেকুৱা ব্যৱস্থা নাই। অৱশিষ্ট মানুহখিনিক আমি কৰিব পাৰোঁ, এতিয়া ৰাস্তাৰ কাষত বহি থাকিলে মইতো আৰু ছেকেণ্ড টাইম তাতে এভিকশ্যন কৰিব লাগিব। আজি আমি গভৰ্ণমেণ্টৰ পৰা আকৌ কৈছোঁ যে ভাই ৰাস্তাত বহি নাথাকিব, কাৰণ আমি ছাফিচিয়েণ্ট ৱাৰ্নিং দিছোঁ যে আপোনালোক যাওক। তাৰ পৰা মেক্সিমাম মানুহ গুচি গৈছে, যিখিনি মানুহ লেণ্ডলেছ তেওঁলোকৰ ক্ষেত্ৰত বিধায়িকাই আগভাগ ল'ব লাগিব। এতিয়া মই এভিক্টেড মানুহৰ কাৰণে ৰিলিফ কেম্প কেনেকৈ পাতিব পাৰোঁ? এইটোতো কোনো মেনুৱেলতে নাই। পুনৰ এবাৰ মুখ্যমন্ত্ৰীৰ সকিয়নি কংগ্ৰেছ AIUDFলৈ উচ্ছেদিত প্ৰৰোচিত নকৰিব। গতিকে আপোনালোকে হাইকোৰ্টত গৈ পিটিশ্যনখন কৰিব লাগিব নিজৰ সমষ্টিৰ মানুহৰ কাৰণে। যদি একো নকৰে, ফটো এটা উঠি মানুহখিনিক উত্তেজিত কৰি দিলোঁ, চা মিজোৰামৰ স্কুলৰ ইছ্যুত আজি আমি বটদ্ৰৱাও এছেম্ব্লিত কৈ দিলোঁ, ইমান এটা কাম শেষ। হাইকোৰ্টৰ অৰ্ডাৰৰ পিছত ইয়াত কাৰো ৰিলেশ্যন থাকিব নোৱাৰে। পৰিয়ালৰ মাটি আছে, এতিয়া মাটি কমি গৈছে এইটোতো মোৰ দোষ নহয়, সন্তান কম জন্ম দিব লাগে তেতিয়া মাটি নকমিব। এতিয়া যদি আঠজন সন্তান বাৰজন সন্তান হয় মাটিটো কমি যাবই, সেইটোতো সমস্যা এটা। গতিকে অকল এটা বস্তুৰ ওপৰত ফোকাছ কৰিলে অসমখন ঠিক নহ'ব। পটদ্ৰবাৰ যিসকল লোক সঁচাকৈয়ে ভূমিহীন, তেওঁলোকক উপায়ুক্তৰ সৈতে যোগাযোগ কৰি আবেদন কৰিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই যে কালি বটদ্ৰবাত আমি দেখিছোঁ, আৰে জোঁৱায়কো মাটি দি দিয়ে, মাটি গৈ পেলাই জাৱাই গাঁৱে হৈ গ'ল। এতিয়া সেই মানুহৰ লগততো আমি থিয় হ'ব নোৱাৰোঁ। কিন্তু যিখিনি মানুহ সঁচা অৰ্থত লেণ্ডলেছ, কালিয়ে মই ডিচিক কৈছোঁ যে কোনোবা যদি মানুহ সঁচা অৰ্থত লেণ্ডলেছ আছে আপোনালোকে চাই দিব। কিন্তু আমাৰ এই চা মানুহে বুজি পাব লাগিব যে 50 বিঘা মাটি দখল কৰি থকাটো কোনেও লেণ্ডলেছ বুলি নকয়। এজন তাত পঞ্চায়তৰ প্ৰেচিডেণ্টে 50 বিঘা মাটি দখল কৰি থৈ দিছে, এইটোতো চিলিং একমতেও ইমান মাটি ৰাখিব নোৱাৰে। এইদৰেই বিধানসভাৰ মজিয়াত আজি বটদ্ৰৱাৰ উচ্ছেদ অভিযানক লৈ বিৰোধীয়ে কৰা এটা এটা সমালোচনাৰ প্ৰত্যুত্তৰ দি গ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।